মই গোৱামুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অষ্টমমান শ্ৰেণীৰ ছাত্ৰী। মই ৰাজেশ মালা ছাৰৰ সহযোগত জনসংখ্যা বৃদ্ধিৰ ফলত জলবায়ু আৰু পৰিৱেশৰ ওপৰত পৰা প্ৰভাৱৰ ওপৰত প্ৰস্তুত কৰিছোঁ এটা গাণিতিক আৰ্হিটোৰ উদ্দেশ্যসমূহ হ'ল: ১. ২০০১ পৰা ২০১১ চনলৈ লোকপ্ৰিয় অনুসৰি উত্তৰ-পূব ভাৰতৰ আটাইতকৈ বেছি আৰু কম জনসংখ্যা থকা ৰাজ্য দুখনৰ জনসংখ্যা আৰু জনসংখ্যা বৃদ্ধিৰ হাৰৰ গাণিতিক প্ৰকাশ। ২. জনসংখ্যা বৃদ্ধিৰ মুখ্য কাৰণসমূহ বিষয়ে অৱগতকৰণ। ৩. জনসংখ্যা বৃদ্ধিৰ ফলত জলবায়ুৰ ওপৰত পৰা প্ৰভাৱৰ বিষয়ে আলোচনা। ৪. জনসংখ্যা বৃদ্ধিৰ ফলত পৰিৱেশৰ কি কি ক্ষয়-ক্ষতি হ'ব পাৰে তাৰ বিষয়বস্তু উপস্থাপন। ৫. জনসংখ্যা নিয়ন্ত্ৰণ কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা। ২০০১ লোকপ্ৰিয় অনুসৰি ছিকিম আৰু অসমৰ জনসংখ্যা তথ্যচিত্ৰ ইয়াত দেখুওৱা হৈছে। ২০১১ চনৰ লোকপ্ৰিয় অনুসৰি অসম আৰু ছিকিমৰ জনসংখ্যা তথ্যচিত্ৰ ইয়াত দেখুওৱা হৈছে। ২০০১ পৰা ২০১১ চনলৈ অসম আৰু ছিকিমৰ জনসংখ্যা বৃদ্ধিৰ হাৰ এই তথ্যচিত্ৰৰ সহায়ত দেখুওৱা হৈছে। ইয়াত দেখিছে বনাঞ্চল ধ্বংস কৰি ঘৰ-দুৱাৰ বনোৱা হৈছে। কৃষিভূমিৰ অভাৱৰ বাবে ফলত জলবায়ুৰ পৰিৱেশ বিনষ্ট হৈছে। শেষত এই আৰ্হিটোৰ জৰিয়তে জনসংখ্যা বৃদ্ধিৰ ফলত অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে দিয়া নিৰ্দেশনাৰ আদৰি লৈ জনসংখ্যা বৃদ্ধিৰ হাৰ হ্ৰাস কৰাত অগ্ৰণী ভূমিকা ল'বলৈ আহ্বান জনোৱা হ'ল।